নমস্কাৰ ই এন আই আছামলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ বহুদিনৰ বিৰতিৰ পিছত মই এটা ভিডিঅ' লৈ আহিছোঁ ব্যক্তিগত অসুবিধাৰ কাৰণে ভিডিঅ' দিয়া হোৱা নাছিল তাৰ কাৰণে ক্ষমা কৰিব আৰু আজি মই ঈশান উদৈ স্কলাৰশ্বিপৰ এপ্লাই কৰিবৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব সেই বিষয়ে ক'বলৈ লৈছোঁ যিসকলে ইতিমধ্যে কৰিছে তেখেতসকলে গম পাইছেই যে ইয়াৰ এপ্লাই কৰাৰ লাষ্ট ডেট থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ আৰু বাকী ডিটেইলছখিনিও দিয়া আছে ইয়াৰ ভেৰিফিকেশ্যন কেতিয়া ইনষ্টিটিউট ভেৰিফিকেশ্যন কেতিয়া ইয়াৰ সকলোখিনি দিয়াই আছে সময় হাতত আছে এতিয়াও যথেষ্টখিনি গতিকে ইমান ভয় খাবলগীয়া একো নাই আৰু আৰামত কৰিব পৰা যাব আৰু কি কি ডকুমেণ্টছ লাগিব সেই বিষয়ে অকণমান ক'বলৈ লৈছোঁ যিসকলে কৰিছেতো গম পাইছেই যিসকলে নাই কৰা তেখেতসকলৰ কাৰণে ভিডিঅ'টো বনাইছোঁ নিশ্চয় কাৰোবাৰ নহয় কাৰোবাৰ এই ভিডিঅ'টোৰ যোগেদি উপকৃত হ'ব আৰু প্ৰথমে কৈছোঁ এয়া চাওক এবাৰ আকৌ এবাৰ দেখাই দিছোঁ টিল থাৰ্টি ফাৰ্ষ্ট অক্টোবৰলৈকে অ'পেন আছে এতিয়া আহোঁ এই স্কলাৰশ্বিপত এপ্লাই কৰিবৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব টু এপ্লাই ফৰ দ্য ইচান উদৈ স্কলাৰশ্বিপ ইউ উইল নিড টু আপলোড দ্য ফলিং ডকুমেণ্টছ টু ডা নেচনেল স্কলাৰশ্বিপ পৰ্টেল ড'মিচিয়েল চাৰ্টিফিকেট ইছুড বাই দ্য কম্পিটেণ্ট অথৰিটি প্ৰুফ অফ এনুৱেল ইনকাম ইছ্যুড বাই দ্য কম্পিটেণ্ট অথৰিটি স্কেণ্ড কপি অফ টুৱেলভ ডিপ্ল'মা গ্ৰেজুৱেশ্যন অ'ৰ ইকুইভেলেণ্ট একজামিনেশ্যন আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিখিনি ডকুমেণ্টছ লাগিব সেইখিনি ক'ত প্ৰয়োজন হয় ঠিক নাই গতিকে ক্লা ক্লাছ টেনৰখিনিও যোগাৰ কৰি থোৱাটো ভাল ন' অবজেকশ্যন চাৰ্টিফিকেট ফ্ৰম দ্য ইনষ্টিটিউট যিখন ইনষ্টিটিউটত পঢ়ি আছে বৰ্তমান সেই ইনষ্টিটিউটৰ পৰা এখন ন' অবজেকশ্যন চাৰ্টিফিকেট দিব লাগিব তাৰপাছত আহিল জইনিং পাৰফৰ্মাৰ ফৰ ফ্ৰেছ এৱাৰ্ডিছ ফ্ৰেছ যিসকলে এপ্লাই কৰিব তেওঁলোকৰ যিখন জইনিং লেটাৰ হয় সেইখন প্ৰয়োজন হ'ব এফিডেভিট আণ্ডাৰ টেকিং ফৰ নট এভেইলিং এনি আডাৰ স্কলাৰশ্বিপ যিহেতু এন এছ পিৰ আণ্ডাৰ যিকোনো এটা স্কলাৰশ্বিপহে ল'ব পাৰি সেইকাৰণে ইয়াৰ ওপৰত এখন এফিডেভিট বনাই দিব লাগিব যে আগে পিছে কোনো ধৰণৰ স্কলাৰশ্বিপ তেওঁ লোৱা নাই সেই ওপৰত দিব লাগিব আৰু যিসকলে ৰিনিউ কৰিম বুলি ভাবিছে এয়া চাওক ইয়াত দিয়া হৈছে টু ৰিনিউ দ্য স্কলাৰশ্বিপ ইউ উইল নিড টু আপলোড অ'ৰ ভেৰিফাই ইয়ৰ এনুৱেল প্ৰগ্ৰেছ ৰিপৰ্ট এণ্ড কণ্টিনিউচন অফ ষ্টাডিজ থ্ৰু দ্য কনচাৰ্ণ ইউনিভাৰ্চিটি ইনষ্টিটিউচন অ'ৰ কলেজ আৰু যিসকলে ৰিনিউ কৰিব তেওঁলোকে এইখিনি দিব লাগিব ইমানখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো শেষলৈকে চালে ধন্যবাদ